পৃথিবীর পর বাহিরত আমার গেলেক্সিত এই আমার মহাকাশ আছে তাতে পাওয়া যায় এই এই মালটা হয়েছে ব্লেক হোল একচুয়ালি ব্লেক হোল সম্পর্কে আজিলক কোনো ধৰণৰ প্ৰপাৰ পিকচাৰ পোৱা নাছিল মানে মানুহে কৈ বিজ্ঞানী বিলাকে ধাৰণা কৰি লৈছিল যে এনেহেন হ'ব বস্তুটোৰ এনেকুৱা প্ৰপাৰ পিকচাৰ পোৱা নাছিল আৰু বহুত আগৰ পৰা বিজ্ঞানী কিছুমানে যেনে আইনষ্টাইনে কিছুমান থিয়ৰি দিছিল মুঠতে বহুত ষ্টিফেন হুকিনবিলাক থিয়ৰি চিঞৰি দিছিল কিন্তু আজিলৈকে কোনো ধৰণৰ প্ৰুথ পিকচাৰ নাছিল কিন্তু এয়া হৈছে এটা প্ৰুফ পিকচাৰ এটা ব্লেক হোলৰ এতিয়া ব্লেক হোল মানে কি আৰু ব্লেক হোল ব্লেক হোল কলা হ'ব কালাৰটো বুজি পাইছে কলা এতিয়া মেইন কথাটো হৈছে ব্লেক হোল এটা এনেকুৱা বস্তু আপোনালোকক মই বুজাই দিলে উম কি আনো কি আনো কি আনো কি আনো কি আনো অকে এইটো বুজি পাব অকে এই বস্তুটো আহি চাওক এইটো এটা টেপ একচুৱেলি মই বুজাবেই এইটো হব এখন মহাকাশ এই মই সাত খেল মহাকাশ আৰু এইটো এটা ফুটা আৰু এই চাদৰ ফালে এনেকে তেনেকে পোহৰ আছে মানে কি হয় ইয়াতে পোহৰ মানে ইয়াতে বহুত জলনশীল পদাৰ্থ মানে ঘূৰি থাকে আৰু এই দুই প্ৰকাৰৰ সৃষ্টি হয় এইটো প্ৰকাৰ বুজি পাব কেনেকৈ ওজন সৃষ্টি হয় বুজাই দিম এতিয়া কথাটো হৈছে এই এটা ভাবি লগাটো এটা গাঁতা আৰু এই গাঁতটো মধ্যাকৰ্ষণ শক্তি ইমানেই বেছি মানে মধ্যাকৰ্ষণ শক্তি মানে কি সেই নিজৰ কাষলৈকে টানি থাকে যেনেকে আমাৰ পৃথিৱীখিনি আমাৰ যিবিলাক শক্তি যিবিলাক ওপৰৰ পৰা পেলাই ওচৰ তললৈকে টানি আনে না বস্তু ত' ঠিক তেনেদৰে এই বস্তুটোৰ মধ্যকৰ্ষণ শক্তিটো ইমানেই বেছি যে ইয়াৰ যিমান ওচৰত যদি এটা শিল কাষেদি গৈছে সেইটো টানি লৈ যাব যিমান বস্তু আছে এই এই ফুটা দুই দি সোমাই যাই থাকে আৰু এই বছৰত পঢ়ৰ সোমালেও ওলাই নাহে মানে এই বছৰৰ এবাৰ যি সময় সেইটো ওলাই নাহে আৰু ইয়াৰে ভিতৰত ফিজিক্সৰ ল আমাৰ যি ফিজিক্সৰ লাখ আছে বা সময়ৰ এতিয়া কোনো কাম নাই ইয়ার ভিতর আপনি এই ভিতর যায় আর জীবন ওলাব নয় আর ইয়াকে কোয়া হয় ব্ল্যাক হোল আর ব্ল্যাক হোল সম্পর্কে এইটাও কো যে ব্ল্যাক হোল সম্পর্কে যে আজিলে কোনো রকম প্রুফ পিকচার নাছে কিন্তু এটা আই গেল প্রুফ পিকচার এটা মেইন কথাটো হচ্ছে ব্ল্যাক হোল জেনারেলি দুই প্রকার পাওয়া যায় এটা হচ্ছে সুপার মেসিভ ব্ল্যাক হোল আর এটা হচ্ছে স্কেলার ব্ল্যাক হোল আৰু যেটা স্কেলার সুপার মেসিভ ব্ল্যাক হোল আমার মিল্কি ওয়ে আমাৰ যিটো হাতি বটি গ্যালাক্সি আছে তাতেও পাওয়া যায় কিন্তু যিটো আমার স্কেলার ব্ল্যাক হোল আছে স্কেলার ব্ল্যাক হোল তো সৃষ্টি হওয়ার একটা কাহিনী আছে যে ধর এতরা তরা এত ধর তরা আর কি হয় যে বহুত বহুত বেশি বহুত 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 বেশি বছর জায় থাকার পর এটা সময় এই তরা মৃত্যু হয় কেন মৃত্যু হয় মৃত্যু হওয়ার টাইমতে এই ব্লেক হোল কিছু সৃষ্টি হব পে যে এই যে ইয়ার এটা ধরো এত তরা ভিত বহুত বস্তু জ্বলি থাকে ইয়াতে বহুত বস্তু জ্বলি থাকে যেনে আমার সূর্য তো জ্বলি আছে ঠিক তেমন ইয়ার ভিতর তো বস্তু জ্বলি থাকে আর জ্বলি জ্বলি এটা আমার তার যা ইন্ধন থাকে এই শেষ হয়ে যায় আর শেষ হয়ে যাওয়ার পিছত কি হয় যে এটা গাতর সৃষ্টি হয় আর এই গাতর ফলে এটা লাস্টত একটা ব্লাস্ট হয়ে যায় আর ব্লাস্ট হয়ে চার ফলে এনে ঘুরি থাকে আর লাস্টত গাতর সৃষ্টি হয় আর এই গাতটুকে কোয়া হয় ব্ল্যাক হোল আর এই গাতটুত ইমান মধ্যাকর্ষণ শক্তির সৃষ্টি হয় যে কাষর থাকা বস্তুবিল টানি থাকে আর ইয়াকে কোয়া হয় যিটো হৈছে স্কেলাৰ ব্লেক হোল আৰু এনেদৰে আমাৰ ব্লেক হোল বিলাকৰ সৃষ্টি হয় বুজি পালেক হলটো কি ব্লেক হোলটো ই এটা এনে ৰাক্ষস যাৰ মানে পেটটো খালী থাকে আৰু ই চব বস্তু খাই দিব পাৰে আৰু তাৰ ভিতৰত চব হজম হৈ যায় সেয়া হৈছে এটা ব্লেক হোল এটা হৈছে মই চিম্পলি ভাষাত কৈ দিওঁ এটা ৰাক্ষস দত্য যি দত্যই সকলোবোৰ বস্তু খাই থাকে এতিয়া মেইন কথাটো হৈছে এই যিটো ফটো এই ফটোটো কি ব্লেক হোল সেইটো যদি জানিব মন আছে কালিৰ ভিডিঅ'টো মোক চাওক মানে অহাকালি আহিব লগা ভিডিঅ'টোত মই এই ব্লেক হোলটোৰ বিষয়ে সম্পূৰ্ণ জনাই দিম যে কেনেদৰে ছাব্বিশটা পৃথিৱী ইয়াৰ ভিতৰত সোমাই যাব পাৰি আৰু কেতিয়াবা আমাৰ পৃথিৱীখনকো এনেকুৱা এটা ব্লেক হোলে আহি খাই পেলাব নেকি সকলোখিনি জনাম ইয়াৰ পাছৰ ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল লাগিছে কি ক'ম বিহু আহিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব বিহু বুলি গিফ্ট এটা দিব আৰু কি কৰিব ভিডিঅ'টো প্লিজ এই ভিডিঅ'টো আৰু অহা কালি আহিব লগা ভিডিঅ'টো প্লিজ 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 Sí, al... Bailame como si fuera la última ven y enséñame ese pasito que no sé un besito, bien suavecito, bebé.